হাই নমস্কাৰ, সঞ্জীৱ চান ব্লগলৈ স্বাগতম আপোনালোকক। আজি মই হাঁহিম আৰডুঙা পিকনিক প্লেচ দেখুৱাম, গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাবলৈ নেপাহৰিব। আপোনালোকে দেখি আছে 400 মিটাৰ হেংগিং ব্ৰিজৰ ওপৰৰে মানুহবোৰে খোজকাঢ়ি আছে, গতিকে আপোনালোকক ময়ো লৈ যাম অকণমান পিছত, চাই থাকিব। আমাৰ লগৰবোৰে মাংস পুৰিবলৈ সাজু হৈ গ'ল, মানে আৰু মাংস খাওঁ খাওঁ লাগি আছে। এতিয়া সকলোকে জুম কাটি আছে আৰু মই অকণমান ব্লগৰ কামত ব্যস্ত হৈ আছোঁ আৰু এতিয়া ইতিমধ্যে আৰম্ভ কৰিছোঁ মাংস পুৰা দিবলৈ। আৰু পুৰি খাম আমি আজি মাংস। মই কিন্তু পুৰা মাংস খাবলৈ খুব ভাল পাওঁ, গতিকে মই খুব এক্সাইটেড পুৰা মাংস খাবলৈ। আপোনালোকেও আহিব হাঁহিম আৰডুঙা পিকনিক প্লেচলৈকে, আমি খুব এনজয় কৰিলোঁ, গতিকে বাবাই আজিলৈ।